পৰা চলাম এইখন মই চাইকেল চাইকেল এখন ল'লোঁ আৰু এই চাইকেলখন এতিয়া মোৰ ব্যৱহাৰ হ'ব ভাবিলোঁ কিছুমান আৰু আজি আকৌ আমাৰ এয়া কেটলি পিঠা ৰেডি কৰি আছে ভাবিলোঁ আপোনালোককো অকণমান দেখুৱাই দিওঁ কেনেদৰে আমাৰ এই কেটলি পিঠা বনোৱা হৈছে নমস্কাৰ প্ৰথমে মোৰ সকলো দৰ্শককে মোৰ বি টু নাইন এইট ছিক্স চেনেললৈ স্বাগতম জনালোঁ সকলো ভালে আছে চাগৈ আৰু ময়ো বৰ্তমান ভালে আছোঁ বহুত দিন ভিডিঅ' বনোৱা নাই ভাবিলোঁ এটা আজি সৰুকৈ ভিডিঅ' বনাওঁ আৰু আপোনালোককো দেখুৱাওঁ আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই যাব শেষলৈকে ৰাতিপুৱা চলাম এইখন মই চাইকেল চাইকেল এখন ল'লোঁ আৰু এই চাইকেলখন এতিয়া মোৰ ব্যৱহাৰ হ'ব দুহেজাৰ পোন্ধৰ চন মানতে লৈছিলোঁ এখন মটৰ চাইকেল আৰু মটৰ চাইকেলখন লোৱাৰ পৰাই মোৰ চাইকেলখন চলোৱা হোৱা নাছিল আৰু চাইকেল এখন আছিল আছিল যদিও মানে পুৰণা হৈ হৈ সেই চাইকেলখন ভগা টিঙক বিকি দিয়া হৈছিল আৰু সেই চাইকেলখন লৈ মই স্কুল গৈছিলোঁ কলেজ গৈছিলোঁ কিছুমান ওচৰৰ জেগালৈ গৈছিলোঁ কিন্তু চাইকেলখন যেতিয়াৰ পৰা মটৰ চাইকেলখন হৈ গৈছিলে তেতিয়াৰ পৰাই মোৰ চাইকেলখন চলাবলৈ এলাহ হৈ গৈছিলে আৰু এতিয়া ভাবিছোঁ সেই এলাহটো নকৰোঁ আৰু এতিয়াৰ পৰা মই চাইকেলখনেই কিছুমান ওচৰৰ জেগালৈ বা দোকানলৈ যাবলৈ মই ব্যৱহাৰ কৰিব পাৰিম কিন্তু এতিয়া পকা ৰাস্তাবোৰত চাইকেল চলাবলৈ অকণমান অসুবিধা হয় যদিও মানে মানে কি হয় গাড়ী মটৰ চাইকেল আদিৰ পৰা চাইকেলখন চলাবলৈ বহুত ভয় হয় যিহে গাড়ীৰ স্পীড আৰু যিহে গাড়ী চলায় সেইবাবে চাইকেলখন বাৰু পকা ৰাস্তাত চলাবলৈ অলপ অসুবিধা হয় তথাপিও ওচৰ জেগালৈ যাম আৰু আৰু ভিতৰলৈ সোমাই আহি দেখিছোঁ এয়া পিঠাগুড়ি লৈ কেটলি পিঠা বনাবৰ কাৰণে ৰেডি কৰি আছে ভাবিলোঁ আপোনালোককো এই কেটলি পিঠা বনোৱাটো দেখুৱাই দিওঁ আৰু কেটলি পিঠা খাই খুবেই ভাল লাগে সেয়েহে ভাবিলোঁ আপোনালোককো দেখুৱাওঁ আৰু এয়া আমাৰ মানুহজনীয়ে বনাবলৈ উলিয়াই আছে এয়া চেনি আৰু নাৰিকল চেনি আৰু নাৰিকল দি আজি কেটলি পিঠা বনাব এই সফৰখনত এনেকৈ ভৰোৱা হৈছে ধুনীয়াকৈ ভৰোৱা হৈছে ইয়াত চেনি আৰু নাৰিকলৰ গুড়ি এনেকৈ মাজত দি দিয়া হৈছে তাৰ ওপৰত আকৌ পিঠাগুড়ি দিয়া হ'ব ইয়াৰ পিঠাগুড়ি আকৌ দিয়া হৈছে ভৰোৱা হৈ গ'ল আৰু এই কাপোৰখনেৰে এই কাপোৰখনেৰে ধুনীয়াকৈ মেৰিয়াই দিয়া হ'ব কাপোৰখন অলপ তিয়াই ল'ব লাগে তিয়াই লোৱাৰ পাছত এনেকৈ মেৰিয়াই দিয়া হৈছে সেইখন এনেকৈ মেৰিয়াই দিয়া হৈছে পুনৰ এনেকৈ এই কেটলিটো মুখত এনেকৈ কাপোৰটো দিয়া হৈছে আৰু এইফালে গেছ জ্বলি আছে আৰু এই বস্তুটো বনাব সকলোৱে জানে জানে যদিও আজি আমাৰ ঘৰত খাবৰ কাৰণে ৰেডি কৰিছোঁ সেইটো কাৰণে অলপ আপোনালোককো দেখুৱাম বুলি এই ভিডিঅ'টো তৈয়াৰ কৰিছোঁ আৰু আমাৰ বৰ্তমান এটা পিঠা হৈ গৈছে সেইটো এটা পিঠা বৰ্তমান হৈ গৈছে এইটো ধুনীয়াকৈ এই সাপৰটোৰ পৰা ওলাই গ'ল দেখিছে এইটো সুন্দৰ হৈছে এইটো খাবলৈ খুব ধুনীয়া হয় এয়া আমাৰ কেটলি পিঠা খুব কম সময়তে ৰেডি হৈ গ'ল এই কেইবাটাও হৈ গ'ল কম সময়তে এঘাৰ বাৰটামান হৈ গ'ল আৰু এয়া আমাৰ চাহ বাকী লৈছোঁ এতিয়া আমি কেটলি পিঠা খাবলৈ আৰম্ভ কৰিম এয়া আমাৰ প্ৰথমতে আমাৰ এয়া বাইদেউকে দিয়া হৈ গ'ল সৰু বাইদেউ আমাৰ ঘৰলৈ ফুৰিবলৈ আহিছিলে আৰু বাইদেউকে আমাৰ প্ৰথমতে খাবলৈ দিয়া হৈছে এই একামো মৰাই নাই না আকৌ এয়া খাবলৈ দিয়া হৈছে ধুনীয়া লাগিছে ন এয়া খাবলৈ ধুনীয়াও লাগিছে বোলে অঁ জহা চাউলৰ নি ধুনীয়া আৰু সেয়াই আৰু মই এফালে যাবলগীয়া হ'ল মই এইকণতে ভিডিঅ'টো সামৰণি মাৰিছোঁ আৰু আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে চাই জনাব